পদুমৰ বিলৈ। আচ্ছা, পদুমৰ বিলৈ বুলি কোৱাৰ লগে লগেই পদুম নামৰ মানুহজনৰ বিলৰ কথা ক'ম বুলি ভাবিছে নেকি? একেবাৰে নহয়। আজি মোৰ হাতত আছে এটি পদুম ফুলৰ কাহিনী। ঠিক কাহিনীও নহয়। অ' ৰ'ব, এতিয়া আকৌ আপোনালোকৰ মনলৈ এটা প্ৰশ্ন আহিব পাৰে। কোনোবা এজনে কেইদিনমান আগতে ফুলৰ সুবাসৰ কথা কৈ গৈছিলহে। আজি সেই একেটা বিষয়কে লৈ মই অভিজিত আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আচলতে ফুলৰ কথা কৈছোঁ যদিও ইয়াৰ গুৰিৰ কথা অলপ বেলেগ ধৰণৰ। এতিয়া পাতনিটো দীঘলীয়া নকৰি মূল কাহিনীটোলৈ আগবাঢ়ো নে কি কয়? যদিও বোকাত ফুলে, পদুম ফুলপাহ দেখিবলৈ কিন্তু বৰ সুন্দৰ। পদুম ফুলপাহ দেখিলেই পবিত্ৰ ভাৱ এটা মনলৈ আহি ভক্তিত গদগদ হৈ পৰে মানুহৰ মন। পদুম ফুল বুলি উচ্চাৰণ কৰাৰ লগে লগেই যেন ভগৱানৰ ছবিকেইখন চকুৰ সন্মুখত ভাহি উঠে, যেনে ব্ৰহ্মা, বিষ্ণু, লক্ষ্মী, সৰস্বতী আৰু বহুতো দেৱ দেৱী। কোনোজনৰ পদুমৰ ওপৰত স্থান, কোনোজনৰ হাতৰ শোভা পদুম, কোনোজনৰ পূজাৰ অবিচ্ছেদ্য অংগ পদুম, কোনোজনৰটো বগা গুলপীয়া, এইবোৰো নিৰ্ধাৰিত হৈ থাকে। মুঠতে দেৱ দেৱী ইকুৱেল টু পদুম ফুল। যদিও স্বচক্ষে ভগৱানক আজিলৈ দেখা পোৱা নাই, তথাপিও মোৰ জ্ঞানৰ পৰিধিৰে ভগৱান আৰু পদুমপাহৰ মাজত ওতঃপুত সম্পৰ্ক থকা যেন বোধ হয়। কিন্তু আজি কিছুদিনৰ পৰা পদুম ফুলপাহ যেন ভগৱানৰ পৰা আঁতৰে আঁতৰে ফুৰিছে। সেইবুলি কিন্তু ভগৱানে আজিলৈ পদুম ফুলৰ বিৰুদ্ধে কোনো ওজৰাপত্তি কৰা নাই। কিছুমান দেৱ দেৱীৰ পূজা যেন পদুম ফুল অবিহনে বৃথা। কিন্তু এতিয়া কৰোণা আতংকৰ কবলৰ পৰা বাচি থকাৰ স্বাৰ্থতেই পূজা পাৰ্বণ সম্পূৰ্ণৰূপে বন্ধ হৈ আছে, ফলত পদুম ফুলৰো প্ৰয়োজনীয়তা কমিছে। ফুলবোৰো গছতেই লাগি, গছতেই একোলা দুকোলাকৈ বাঢ়ি, গছতেই মৰহি গৈছে। সিহঁতেও চাগে ইয়াকেই ভাবি ভাবি মৰহি গৈছে যে আমি অতদিনে গছৰ পৰা বিচ্ছিন্ন হোৱা নাই কিয়। আনকালেতো আমাৰ সতীৰ্থবোৰ কলিতেই নোহোৱা হৈ যায়, কিন্তু এইবাৰ আমাৰ ক্ষেত্ৰত এনেকুৱা হোৱা নাই কিয়। সিহঁতৰো চাগে মানুহৰ হাতৰ স্পৰ্শ পাই পাই অভ্যাস এটা গঢ় লৈ উঠিছিল দিয়কচোন। এনেও অভ্যাস এটা গঢ় লৈ উঠাৰ পাছত লাহে লাহে ই ভাল লগা হৈ পৰে। য'তেই জীৱ তাতেই হেনো শিৱ। ফুলবোৰো এবিধ জীৱ, কাৰণ ফুলৰো জন্ম আছে, বৃদ্ধি আছে, মৃত্যুও আছে। শিশু এটাক মাকৰ বুকুৰ পৰা আঁতৰাই নিলে মাতৃৰ যি বেদনা অনুভূত হয়, সেই একেই বেদনা হয়তো ফুল এপাহ চিঙাৰ পাছত ফুলজোপাৰো অনুভূত হয়। তথাপিও বিশ্বাস এটা বুকুত বান্ধি আমি ভগৱানৰ পূজা অৰ্চনা কৰি আহিছোঁ, নিজৰ ভালৰ কাৰণে, ঘৰখনৰ ভালৰ কাৰণে খাটিছোঁ। তৎসত্ত্বেও কিন্তু আজি বন্দী হৈ আছোঁ ঘৰৰ চাৰিবেৰৰ মাজতেই। আৰু ফুলকেইপাহে মাতৃৰ বুকুতেই জনম লৈ লহপহকৈ বৃদ্ধি হৈ মাতৃৰ বুকুতেই মৰহি গৈছে। ভগৱানৰ চৰণ স্পৰ্শৰ পৰা বঞ্চিত হৈ পদুমৰ বিলৈ হ'ল। পদুম ফুল তথাপিও কিন্তু পদুম ফুল হৈয়েই ৰ'ল। আপোনালোকৰ মৰম, আশীৰ্বাদ আৰু শুভাশা বিচাৰি আমাৰ আন্তৰিক প্ৰচেষ্টাৰে এয়া এটি নতুন ইউটিউব চেনেল। যদি আমাৰ কথাবোৰে আপোনালোকৰ মন চুব পাৰিছে, তেতিয়াহ'লে ভিডিঅ'সমূহ লাইক আৰু শ্বেয়াৰ কৰিব। কেনেকুৱানো পালে জনাবলৈ কমেণ্ট কৰিব আৰু পৰৱৰ্তী ভিডিঅ'সমূহ উপভোগ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।